কৃষ্ণ, জয় গুরু শঙ্কৰ। আমাৰ গটৰবা থান পৰিচালনা সমিতিয়ে পাঁচদিনাকৈ দৌল উৎসৱ আয়োজন কৰা হৈছে। যোৱাকালি আমাৰ গন্ধোৎসৱ হৈ গৈছে, যদিও আমাৰ নৰুৱা সত্ৰৰ সত্ৰাধিকাৰ থান পৰিচালনা সমিতিৰ উপসভাপতি শ্ৰী প্ৰয়াত দেৱানন্দ স্বামীদেৱৰ আকস্মিক মৃত্যু ঘটিল। যোৱাকালি আমি ধৰ্মীয় অনুষ্ঠানৰ বাহিৰে কোনো কাৰ্যসূচী ৰখা নাছিলোঁ, কিন্তু ইতিমধ্যে আগমন ভক্তৰ সমাগম ঘটিছে। আজি আমাৰ আছে গোঁসাই মূৰত ফাকুলীয়া। গোঁসাই কালিৰ দৰে আকৌ ধুৱাই পখলাই নতুন বস্ত্ৰ পিন্ধাই আজি দিনৰ 2 বজাত মূৰত ফাকুলীয়া হ'ব। আৰু ইয়াত গোঁসাইক মূৰত ফাকুলীয়াৰ পিছতে আমাৰ ইয়াত বৰদোৱা অঞ্চল বা নগাঁও অঞ্চলত ৰাইজে ফাকু মূৰত লয়। এই ফাকুলীয়া উৎসৱৰ পিছতেই তাত যোৱাকালিৰে পৰা যেনেধৰণে নাম কীৰ্তন চলি আছে, আজিও দিন আৰু ৰাতি সমানে তাত নাম কীৰ্তন চলিব গোঁসাই আসন অস্থায়ী আসনত প্ৰতিষ্ঠা কৰাৰ পিছত। আৰু তাৰপিছতেই অহাকালিলৈ সেই নাম কীৰ্তন চলিব, আৰু অহাকালিলৈ বিয়লি 2 বজাৰ পৰা গোঁসাই ফুৰুৱা উৎসৱ আছে। গোঁসাইক নিয়ম নীতিৰ মাজেৰে যিসমূহ গায়ন বায়ন নিৰ্দিষ্ট গীতেৰে লৈ তেখেতক 2খন সত্ৰ পৰিভ্ৰমণ কৰোৱা হ'ব। 2খন সত্ৰ পৰিভ্ৰমণৰ পিছত তেখেতক দৌল মন্দিৰলৈ নিয়া হ'ব। দৌল মন্দিৰত পৰিভ্ৰমণ 7 পাক পৰিভ্ৰমণ কৰাৰ পিছত আকৌ সেই নিয়ম নীতিৰ মাজেৰে তেখেতক কীৰ্তনঘৰৰ মণিকূটৰ আসনলৈ সিংহদ্বাৰ আদি লৈ অহা হ'ব। তাৰপিছত তেখেতক পুনৰ সিংহদ্বাৰত প্ৰতিষ্ঠা কৰা হ'ব, আৰু বাকী 2দিন আমাৰ ৰঙৰ হাত থাকিব। ধৰ্মীয় অনুষ্ঠান আমাৰ সমাপ্ত হ'ব।